তোমালোকে আহিলা আৰু ইমান দূৰৰ পৰা। হেল্ল' ফ্ৰেণ্ড, চাইল্ড ৱেল কমপ্লেইণ্টৰ ব্লগ। আৰু গাইজ কি খবৰ, আপোনালোকৰ আশা কৰিছোঁ ভালে আছে। আৰু গাইজ, দুৰ্গা পূজাৰ পিছৰ পৰা মানে কি ব্লগ দিয়া হোৱা নাই। আৰু চ' গাইজ, আৰু মানে কি নৰ্থ ইষ্ট ইউনাইটেড এফ চি টীমটো, যিটো আমাৰ নতুন টীম এইবাৰ 2022 আৰু 2023 যিটো নতুন টীম আহিছে, আৰু যিহেতু খেলা চলি আছে, আৰু গাইজ মানে কি নৰ্থ ইষ্টৰ টীমৰ লগত মানে কি এবাৰ মিট আপ কৰা, মানে কি এবাৰ লগ কৰিম বুলি ভাবিছিলোঁ। আৰু তাৰে কাৰণে মই কথা পাতিছিলোঁ, আমাৰ শুভম দা আছে, আৰু শুভম দাৰ লগত মানে কি কথা পাতিছিলোঁ, আৰু দাদায়ো মানে কি দাদায়ো অলপমান সহায় কৰি দিলে যাতে কি এবাৰ লগ কৰিব পাৰোঁ। আৰু গোটেই আমাৰ যিমানখিনি ফ্ৰেণ্ড চাৰ্কুল আছে বা যিমানখিনি আমাৰ মানে কি ইয়ং জেনেৰেশ্যনৰ বয় আছে যে নৰ্থ ইষ্টক ছাপৰ্ট কৰে আৰু নিজৰ ঘৰুৱা টীমখিনি ছাপৰ্ট কৰে, কি আজি নৰ্থ ইষ্ট ইউনাইটেডত মানে কি এটা অ'পেন ট্ৰেইনিং আছে, যিহেতু নৰ্থ ইষ্ট ইউনাইটেড এফ চি আৰু ইষ্ট বেংগলত যিহেতু কালি খেল আছে 20 তাৰিখে, গতিকে আজি মানে কি এটা অ'পেন ট্ৰেইনিং হ'ব আৰু গোটেইখিনি ফেন চাৰ্কুলৰ মাজতে হ'ব। আৰু কেনেকুৱা কি ট্ৰেইনিং কৰে, কেনেকুৱা কি প্ৰেক্টিচ চলি আছে তেওঁলোকৰ, গোটেইখিনি আপোনালোকে গম পাব। আৰু গাইজ, মেইন কথাটো হ'ল, যিহেতু মোৰ ফেভৰেট প্লেয়াৰ আছে গৌৰৱ বৰা আৰু ৰমান, চ' গৌৰৱ বৰা আৰু যিহেতু ৰমান আছে, চ' আমাৰ ঘৰুৱা ল'ৰা গৌৰৱ বৰা, আৰু বহুতো আছে ঘৰুৱা ল'ৰা, কিন্তু গৌৰৱ বৰা মোৰ ফেভৰেট হয়। চ' গাইজ, গৌৰৱ বৰা আছে আৰু ইফালে আমাৰ নিখিল ডেকা আছে, আমাৰ দুয়োজনে অসমীয়া ল'ৰা আৰু ফেভৰেট হয় মোৰ। আৰু ফ্ৰান্সৰ প্লেয়াৰ ৰমান আছে, চ' গাইজ বেষ্ট প্লেয়াৰ ৰমান। আৰু কি আজি গৈ আছোঁ অ'পেন ট্ৰেইনিং চাব আৰু কেনেকুৱা কি হয়। চ' আমাকো শুভম দাই ক'লে যে যোৱাকালি ফোন কৰিছিল, মানে কি ফোন কৰিছিলোঁ শুভম দাই, আৰু শুভম দাই ক'লে যে এনেকুৱা তাৰিখে আমি এটা মিটআপ মানে কি মিটআপ দিম বা এনেকুৱা এটা অ'পেন ট্ৰেইনিং আছে, চ' চ' তুমি আহি যাবা। চ' তেওঁলোকে ক'লে আৰু গাইজ এতিয়া গৌ যাবলৈ ৰেডি হৈ আছোঁ। আৰু গাইজ, আশা কৰিছোঁ এই ভিডিঅ'টো দুৰ্গা পূজাৰ পিছৰ পৰা এইটোৱে ফাৰ্ষ্ট ভিডিঅ', আৰু গাইজ আশা কৰিছোঁ আপোনালোকে ভাল ছাপৰ্ট দিব এই ভিডিঅ'টোত। আৰু গাইজ, যিহেতু অসমীয়া ল'ৰা খেলি আছে, গাইজ নিজৰ ঘৰুৱা টীম খেলি আছে। আৰু গাইজ, মেইন কথাটো হ'ল মানে কি শুনামতে আজি মানে কি যিটো অ'পেন ট্ৰেইনিং আছে, আৰু মানে কি সেই ট্ৰেইনিংটোত শুনামতে আমাৰ যিটো মেইন কোচ, হেড কোচ আৰু মাৰ্কো বালবুলু বোলে ইয়াত আহিব। চ' গাইজ, সেইটো বিৰাটে এক্সাইটেড হৈ আছোঁ, কাৰণ আমাৰ হেড কোচক আজি এবাৰ মানে কি নিজৰ ফ্ৰণ্টত গাইজ চকুৰ পৰা মানে কি ওচৰত দেখা পাম। আৰু গাইজ আশা কৰিছোঁ এবাৰ তেখেতকো এবাৰ লগ কৰিম, চ' কেনেকুৱা কি হয়। চ' আপোনালোকে ভিডিঅ'টো চাব, সকলোখিনি গম পাই গৈছোঁ। চ' গাইজ, আৰু যিহেতু যোৱা মেটছত নৰ্থ ইষ্ট ইউনাইটেড এফ চি আৰু হায়দৰাবাদৰ খেল আছিল, চ' সেইখন খেলত মানে কি যিহেতু ফাৰ্ষ্ট হোম গ্ৰাউণ্ড আছিল, চ' গাইজ সেইখন খেলত মোৰো অলপমান বেয়া লাগিছিল, কিন্তু খঙো উঠিছিল, বেয়াও লাগিছিল, কিন্তু গাইজ নিজৰ টীম ছাপৰ্ট কৰিব লাগিব। চ' গাইজ, এতিয়া লগ পাই আছোঁ মটৰ ব্লগত। फिर उन किताबों में हो जहां जिक्र तेरा। ষ্টেডিয়াম আহি পালো, আৰু ইয়াতে লেখা আছে হিৰো ইণ্ডিয়ান ছুপাৰ লীগ। চ' গাইজ, সৰু সজাই ষ্টেডিয়াম, আৰু আজি আছে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ অ'পেন ট্ৰায়েল এটা, আৰু এই অ'পেন ট্ৰায়েলত মানে কি মিটা এটাও হৈ যাব তেনেকুৱাকৈ। আৰু আমি এতিয়া গৈ আছোঁ, আৰু গাইজ এতিয়া চাওক না ভিতৰৰ দৃশ্য। চ' গাইজ, মষ্ট বিউটিফুল প্লেচ ইন দ্য ৱৰ্ল্ড বুলি ক'ব লাগিলে সৰু সজাই ষ্টেডিয়ামত যিটো ভিউ পইণ্ট আছে, চ' গাইজ সেইখিনিয়ে ভাল লাগে।
তো গাইজ আৰু ফাইনালি আহিবালো সৰুসদৰ ষ্টেডিয়াম আৰু সৰুসদৰ ষ্টেডিয়ামৰ ভিতৰতে আছো গাইজ আৰু এইফালে চব সৰুসদৰ ষ্টেডিয়াম মানে মেইন ষ্টেডিয়ামখন য'ত মানে কি খেলা হৈ থাকে য'ত আই এছ এল হৈ থাকে য'ত মানে কি ডাঙৰ ডাঙৰ খেলবিলাক হয় ইয়াতে হয় আৰু গাইজ এইফালে প্লেয়াৰবিলাক আহি আছে আৰু গাইজ সেইফালে গোটেই প্লেয়াৰবিলাক আহি আছে আৰু এইফালে চব গোটেই ৰেডি হ'ব এতিয়া গোটেই মানুহবিলাক আহি আছে গাইজ আৰু আৰু এইফালে আছে গাইজ নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ গাড়ী আৰু এইফালে হ'ল বাছ আৰু এইফালে নৰ্থ ইষ্ট ছাপোৰ্টাৰ চব প্লেয়াৰবোৰ আহি পেলাই ৰেডি হৈ আছে আৰু এইফালে আছে এখন হল শুভম দাৰ বাইক আৰু শুভম দা কি হব তাৰে প্ৰতি লগে পাই থাকো আৰু ৰমেন ভাই বেষ্ট খেলিছিল যোৱা মেটচখনত হায়দৰাবাদৰ লগত আৰু গাইজ আৰু এতিয়া এটা বস্তু দেখাই দি আছো আৰু সেই বস্তুটো এবাৰ চাই লওঁ গোটেই নৰ্থ ইষ্টৰ প্লেয়াৰ গাইজ মানে আচৰিত ইমান প্লেয়াৰ আছে চব এবাৰ দেখাই দি আছো ৰ'ব ভাল গাইজ আৰু এতিয়া অলপ মই বহিলোঁ ইয়াতে এই ইয়াতে গ্ৰাউণ্ডতে বহিলোঁ গাইজ আৰু গ্ৰাউণ্ডত বহি আছোঁ এতিয়া আৰু মেইন কথাটো হ'ল যিহেতু কালি ইষ্ট বেংগল আৰু নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ লগত মানে কি খেল আছে ইষ্ট বেংগল আৰু নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ খেল আছে আৰু তাৰ বাবে মানে কি গাইজ ইয়াতে গোটেই নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ গোটেই ফেমিলি আছে ইয়াতে আৰু দেখাই আছোঁ ইয়াতে প্ৰতিষ্ঠাৰো আছে চাগে বাৰু বাতিলোঁ আহিলে দেখাই দিম গাইজ ইয়াতে গোটেই প্লেয়াৰবিলাক আছে খেলি আছে আৰু আমাৰ অসমৰ ল'ৰাকেইজনো আছে ইয়াতে গাইজ আৰু আমাৰ এইফালে আছে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ মেইন কোচ মানে হেড কোচ মাৰ্কো বালবুল আৰু এইটোৱে হ'ল মেইন কোচ চ' গাইজ ফাইনেলি চকুৰ আগৰ পৰা দেখিলোঁ গাইজ চ' আৰু লগ কৰি আছোঁ ৰ'ব এবাৰ জিখ
এয়া হল আমার কোচ আছে লোকো ভাল পালে লাইক করবো কমেন্ট করবো আজকে ভিডিও ইয়াতে সবটুকু দিলেন টাটা বাই বাই।